নমস্কাৰ অতিথিবৃন্দ, আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ পিয়াছপিডিয়াৰ নতুন এটি ভিডিঅ'লৈকে। আপুনি যিহেতু CTETৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, তেনেহ'লে আপুনি চিলেবাছৰ প্ৰত্যেকটো টপিকৰ বিষয়ে ভালদৰে জনাৰ উপৰিও সেই টপিকবোৰৰ ৰিলেটেড যিবোৰ প্ৰশ্ন আহিব পাৰে, সেই প্ৰশ্নবোৰৰ কিছুমান প্ৰেক্টিছ কৰাটো আৱশ্যক, আৰু আমি তাকেই কৰি আছিলোঁ। তো এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ। সেই ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে নিশ্চয় চাব। এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম আমাৰ যি হিউমেন ডেভেলপমেণ্টৰ ষ্টেজেছ অফ হিউমেন ডেভেলপমেণ্ট, তাৰে যি প্ৰথম স্তৰ প্ৰি নাটাল ডেভেলপমেণ্ট, তাৰে টোটেল 30 MCQsৰ বিষয়ে ডিছকাছ কৰিম, যিবোৰ কুৱেশ্যনৰ ডিছকাছনে আপোনাক হেল্প কৰিব যে আপুনি প্ৰি নাটাল ডেভেলপমেণ্ট সম্পৰ্কে কিমান ভালদৰে বুজি পাইছে, ক্ৰম'জম, জেনেটিক্স এবিলিটি, ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ, এইবোৰত ক্ৰম'জমৰ প্ৰভাৱ কেনেকুৱা বা ইণ্টাৰনেল এনভাইৰনমেণ্টৰ প্ৰভাৱ কেনেকুৱা, জেনেটিক্সৰ প্ৰভাৱ কেনেকুৱা, সেই বিষয়ে বহুত ভালদৰে বুজিবলৈ সক্ষম হ'ব। তো সেই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চোৱাৰ ট্ৰাই কৰিব। প্ৰতিটো কুৱেশ্যনক CTETৰ ষ্টেণ্ডাৰ্ডক মেইনটেইন কৰি পিনে ডিজাইন কৰা গৈছে। সেয়ে আপুনি আপোনাৰ ফালৰ পৰা প্ৰতিটো প্ৰশ্ন ছল্ভ কৰা ট্ৰাই কৰাটো উচিত বুলি মই ভাবোঁ। আপুনি যদি মোৰ হোৱাটছআপ কমিউনিটিত জইন হ'ব বিচাৰে, তেনেহ'লে ইয়াতে দিয়া QR কোডটো স্কেন কৰি পিনে আপুনি ডাইৰেক্টলি জইন হ'ব পাৰে, নতুবা ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি পিনে আপুনি ডাইৰেক্টলি কমিউনিটিত জইন হ'ব পাৰিব। যি কি নহওক, আপোনাক যদি এই ভিডিঅ'টোৱে কিবা নহয় কিবা ক্ষেত্ৰত হেল্প কৰে বা আপোনাৰ নলেজক ৰিফাইন কৰাত হেল্প কৰে বা আপোনাৰ কাৰণে এই ভিডিঅ'টো হেল্পফুল বুলি ভাবে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। যদি কিবা ডাউট থাকে তেনেহ'লে কমেণ্টত জনাব, আৰু আপুনি যদি এই চেনেলটোলৈকে প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। তো বলক আমি সময় নষ্ট নকৰি আজিৰ যি ভিডিঅ'ৰ মেইন কণ্টেণ্ট, এই কণ্টেণ্টৰ ফালে আগবাঢ়ো। আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটোৱে হৈছে, এ টিচাৰ নটিচেছ ডেট ওৱান ষ্টুডেণ্ট হেজ ডেভেলপমেণ্টেল ডিফিকাল্টিজ ডিউ টু মেটাৰ্নেল ড্ৰাগ এবিউজ ডিউৰিং প্ৰেগনেঞ্চি। দিছ ইজ এন এক্সাম্পল অফ। ইয়াত কৈছে যে এগৰাকী শিক্ষকে এইটো কথা নটিচ কৰিছে যে এগৰাকী শিশুৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত কিছুমান প্ৰব্লেম আহিছে, ডিফিকাল্টিজ আহিছে, আৰু তাৰ মেইন ৰিজনটোৱে হৈছে যে মাতৃয়ে গৰ্ভাৱস্থাত কিছুমান ড্ৰাগ এবিউজ কৰিছিলে, লাইক এলকহল কনজিউম কৰা বা ডক্টৰৰ পাৰ্মিশ্যন নোহোৱাকৈ কিছুমান ঔষধ খোৱা। তো এই ঔষধ খোৱা বা ড্ৰাগ এবিউজৰ কাৰণে এই প্ৰব্লেমটো ষ্টুডেণ্টৰ ডেভেলপমেণ্টত দেখা পোৱা গৈছে। তো এইটো আচলতে কিহৰ এক্সাম্পল? পজিটিভ টেৰাটজেনিক ইফেক্ট, মৰেল এণ্ড ৰিইনফৰ্চমেণ্ট। অভিয়াছলি এনেকুৱা প্ৰব্লেম হ'লে আমি বেচিকেলি টেৰাটজেনিক ইফেক্ট বুলি কওঁ, অৰ্থাৎ কিছুমান এলকহল কনজিউম কৰা, চিগাৰেট খোৱা বা ড্ৰাগ এবিউজৰ কাৰণে এই ষ্টুডেণ্টৰ বা এগৰাকী শিশুৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত কিছুমান প্ৰব্লেম দেখা পোৱা যায়। তো এইটোক বেচিকেলি টেৰাটজেনিক ইফেক্ট বুলি কোৱা হয়। দ্বিতীয় প্ৰশ্নত কৈছে, এ চাইল্ডছ টিচাৰ এক্সপ্লেইনছ ডেট জিনছ আৰ লোকেটেড অন ক্ৰম'জমছ, জিনছ আৰ ৰেছপনচিবল ফৰ। ইয়াত কৈছে যে এগৰাকী চায়েন্স টিচাৰে এক্সপ্লেইন কৰি আছে যে জিনছ বেচিকেলি ক্ৰম'জমৰ ভিতৰত থাকে বা ক্ৰম'জমৰ ভিতৰত অৱস্থিত। আচলতে জিন কিহৰ কাৰণে ৰেছপনচিবল বা জিনে কি বহন কৰে? অভিয়াছলি আমি সকলোৱে জানো যে জিনে কি কৰে, যিমানবোৰ পিতৃ মাতৃৰ পৰা সন্তানলৈকে লৈ যাবলগীয়া বৈশিষ্ট্য বা সংলক্ষণ, যাক আমি বেচিকেলি হেৰিডিটি ট্ৰেটছ বুলি কওঁ, এই হেৰিডিটি ট্ৰেটছবোৰ ট্ৰান্সফাৰ কৰাত হেল্প কৰে। অৰ্থাৎ এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈকে এই বডি ফিচাৰ্ছ, ব্লাড গ্ৰুপ বা বাকী যিমানবোৰ ফিজিকেল আৰু মেণ্টেল এপিয়াৰেঞ্চৰ ৰিলেটেড বৈশিষ্ট্য আছে, এই বৈশিষ্ট্য ৰিলেটেড কিছুমান ট্ৰেটছ ট্ৰান্সফাৰ কৰাত এই জিন্সবোৰে দায়িত্ব গ্ৰহণ কৰে। 3 নম্বৰ প্ৰশ্নটো বেচিকেলি এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। ইয়াত কৈছে, এ চাইল্ডছ আই কালাৰ ইজ ইনফ্লুৱেঞ্চড বাই হেৰিডিটি। ইয়াত কৈছে যে এগৰাকী শিশুৰ যি চকুৰ কালাৰ, সেই কালাৰটো বংশগতিৰ দ্বাৰা প্ৰভাৱিত হয়, আৰু তাৰে ৰিজনত কৈছে এনভাইৰনমেণ্টেল ফেক্টৰ্ছ এলন ডিটাৰমাইন আই কালাৰ, যে পৰিৱেশীয় কাৰকে এই চকুৰ কালাৰটো নিৰ্ধাৰণ কৰে। তো ইয়াৰ কোনটো শুদ্ধ? অভিয়াছলি আপুনি গমে পায় যে এগৰাকী শিশুৰ যি চকুৰ কালাৰ, সেইটো নিৰ্ণয় কৰাৰ যি প্ৰভাৱ, সেইটো কেৱল হেৰিডিটিহে থাকে, অৰ্থাৎ বংশগতিৰহে থাকে, যাৰ কাৰণে প্ৰথম এছাৰশ্যনটো কাৰেক্ট। কিন্তু ইয়াত এনভাইৰনমেণ্টৰ কোনো প্ৰভাৱ নাথাকে, অৰ্থাৎ ৰিজনটো ভুল। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 4 নম্বৰ প্ৰশ্নত সুধিছে, এ চাইল্ড গ্ৰেজুৱেলি গেইনছ কণ্ট্ৰল অভাৰ ডিফাৰেণ্ট বডি পাৰ্টছ ইন এন অৰ্ডাৰলি ছিকুৱেঞ্চ, দিছ ছাজেষ্ট ডেট ডেভেলপমেণ্ট ইজ। ইয়াত কৈছে বেচিকেলি এটা ডেভেলপমেণ্টেল প্ৰিন্সিপলছৰ কথা কৈছে, যে ডেভেলপমেণ্টেল প্ৰিন্সিপলছৰ কোনটো প্ৰিন্সিপলছে এইটো বুজায় যে এগৰাকী শিশুৱে প্ৰথমতে লাহে লাহে তেওঁৰ বডিৰ বিভিন্ন অৰ্গেনছ বা পাৰ্টছৰ যি কণ্ট্ৰল, সেই কণ্ট্ৰলবোৰ মানে কৰিবলৈ শিকে, আৰু যি ডেভেলপমেণ্ট সেয়া অৰ্ডাৰ নতুবা এটা ছিকুৱেঞ্চ ফ'ল' কৰে। তো এইটো আচলতে কোনটো প্ৰিন্সিপলছ? অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 2, চিষ্টেমেটিক এণ্ড প্ৰেডিক্টেবল। বাকীকেইটা শুদ্ধ নহয়। 5 নম্বৰ প্ৰশ্নটোত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে, মালনিউট্ৰিশ্যন ডিউৰিং প্ৰেগনেঞ্চি মে ডিলে ফিটাল গ্ৰোথ। ইয়াত কৈছে যে
গৰ্ভকালীন অৱস্থাৰ মহিলাৰ বডিত যদি পুষ্টিহীনতাৰ এনেকুৱা সমস্যা দেখা দিয়ে আৰু এই পুষ্টিহীনতাৰ কাৰণে গৰ্ভৱতী মহিলাৰ গৰ্ভত যিটো সন্তান থাকে সেই সন্তানৰ গ্ৰোথ বা বৃদ্ধিত অকণমান বিলম্ব বা দেৰি হ'ব পাৰে। আৰু তাৰে ৰিজনত কৈছে এ ফিটাছ ডিপেণ্ডছ অন মেটাৰ্নেল নিউট্ৰিশ্যন ফৰ ডেভেলপমেণ্ট। ইয়াত কৈছে যে সেই মাতৃৰ গৰ্ভত থকা ভ্ৰূণটোৱে বেচিকেলি মাতৃৰ বডিৰ যি নিউট্ৰিশ্যন, যি পুষ্টি, এই পুষ্টিৰ ওপৰত নিৰ্ভৰ কৰে। ইয়াৰে কোনটো শুদ্ধ কোনটো অশুদ্ধ আপুনি এবাৰ ভালদৰে ভাবি চাব পাৰে। অভিয়াছলি মাল নিউট্ৰিশ্যনে কি কৰে, প্ৰেগনেঞ্চি টাইমত ফিটাছ বা যি ভ্ৰূণ, এই ভ্ৰূণৰ ডেভেলপমেণ্টত প্ৰব্লেম দিব পাৰে যদিহে পুষ্টিহীনতাত মাতৃগৰাকীয়ে ভোগে। তাৰমানে এছাৰশ্যনটো শুদ্ধ। ছেকেণ্ডটো শুদ্ধ এইকাৰণে কাৰণ প্ৰত্যেকটো ভ্ৰূণ মাকৰ যি হেল্থ, সেই হেল্থৰ ওপৰত নিৰ্ভৰ কৰে। মাকৰ বডিত যিমান নিউট্ৰিশ্যন আছে, এই নিউট্ৰিশ্যনৰ পৰাই সেই ভ্ৰূণটোৱে কিছু নিউট্ৰিশ্যন লাভ কৰে আৰু তেনেকুৱাকৈ ডেভেলপমেণ্ট ষ্টাৰ্ট কৰে। তো যাৰ কাৰণে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, both assertion and reason are true and reason is the correct explanation of assertion। 6 নম্বৰ প্ৰশ্নত আকৌ এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। ইয়াত এছাৰশ্যনত কৈছে ইন চেফালোকাউডাল ডেভেলপমেণ্ট গ্ৰোথ অকাৰ্ছ ফ্ৰম হেড টু টো। ইয়াত কৈছে যে চেফালোকাউডাল ডেভেলপমেণ্টৰ যিটো প্ৰিন্সিপল, সেই প্ৰিন্সিপলছ মতে আমাৰ যি গ্ৰোথ সেয়া মূৰৰ পৰা ভৰিলৈকে হয়। আৰু ৰিজনত কৈছে ইনফেণ্টছ গেইন কণ্ট্ৰল অভাৰ হেড মুভমেণ্ট বিফৰ লেগ মুভমেণ্টছ। ইয়াত কৈছে যে ইনফেণ্টছ অৰ্থাৎ শিশুসকলে প্ৰথমতে মূৰৰ যি মুভমেণ্ট, যি গতিবিধি তাৰ ওপৰত কণ্ট্ৰল কৰিব শিকে, তাৰপিছতহে ভৰিৰ মুভমেণ্টৰ ওপৰত কণ্ট্ৰল কৰিব শিকে। তো ইয়াৰে কোনটো শুদ্ধ, এছাৰশ্যন শুদ্ধ নে ৰিজন শুদ্ধ নে দুয়োটাই শুদ্ধ নে দুয়োটাই ভুল, সেইটো আপুনি উলিয়াব লাগে। আৰু আপোনাক মই বাৰে বাৰে শিকাইছোঁ যে চেফালোকাউডাল প্ৰিন্সিপল আৰু প্ৰক্সিমিটি ষ্টাইল প্ৰিন্সিপলছৰ পৰা প্ৰশ্ন আহিবই, যিকোনো প্ৰকাৰে প্ৰশ্ন সুধি দিব পাৰে। তো এইটো আপুনি নিজে কৰিব লাগে। আপোনাক 4টা অপশ্যন দিয়া গৈছে, আপোনাৰ মতে কোনটো শুদ্ধ এইটো আপুনি কমেণ্টত জনাব লাগে। তো আপোনাক টোটেল 10 ছেকেণ্ডছ সময় দিয়া হ'ল। অভিয়াছলি আপুনি ধৰিবই পাৰিছে, ইয়াত এছাৰশ্যনত কৈছিলে চেফালোকাউডাল ডেভেলপমেণ্টত হেড টু টো, অৰ্থাৎ ডেভেলপমেণ্টটো ক'ৰ পৰা আৰম্ভ হয়, মূৰৰ পৰা ভৰিলৈকে। অভিয়াছলি এইটো শুদ্ধ, অৰ্থাৎ এছাৰশ্যনটো শুদ্ধ। ৰিজনত কৈছিলে ইনফেণ্টছ কি কৰে, প্ৰথমতে হেড মুভমেণ্টটো কণ্ট্ৰল কৰিব শিকে, তাৰপিছতহে ভৰিৰ মুভমেণ্টটো কণ্ট্ৰল কৰিব শিকে। অভিয়াছলি এইটো শুদ্ধ, আমি পাইছোঁগে। যাৰ কাৰণে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। আৰু যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 1, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 7 নম্বৰ প্ৰশ্নত সুধিছে এক্সপ'জাৰ টু হাৰ্মফুল ছাবষ্টেন্সেছ লাইক চাৰ্টেন মেডিকেশ্যনছ অৰ ভাইৰাছেছ ডিউৰিং প্ৰেগনেঞ্চি কেন লিড টু বাৰ্থ ডিফেক্টছ, দিছ ইজ ন'ন এজ। ইয়াত কৈছে যদি কোনো গৰ্ভৱতী মহিলাই গৰ্ভাৱস্থাত কিবা বেমাৰৰ পৰা ৰক্ষা পাবলৈ বা কিবা ভাইৰাছৰ পৰা ৰক্ষা পাবলৈ কিছু ঔষধ সেৱন কৰে বা কিবা টেবলেট সেৱন কৰে, আৰু সেই টেবলেট বা ঔষধৰ ছাইড ইফেক্টৰ কাৰণে যদি সন্তানটি জন্মৰ সময়ত কিবা বিকলাংগ নতুবা কিবা ডিফেক্ট লৈ জন্মগ্ৰহণ কৰে, নতুবা শিশুটিৰ বিকাশত এই টেবলেটৰ ছাইড ইফেক্টে কিবা প্ৰব্লেম ক্ৰিয়েট কৰে, এইবোৰক আমি কি বুলি জানো? অপশ্যন 1ত কৈছে জেনেটিক মিউটেশ্যন, অপশ্যন 2ত কৈছে এনভাইৰনমেণ্টেল কণ্ডিশ্যনিং, অপশ্যন 3ত কৈছে টেৰাটোজেনিক ইফেক্ট, আৰু অপশ্যন 4ত কৈছে মেটাৰ্নেল ষ্ট্ৰেছ চিনড্ৰম। তো ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব? তো এনেকুৱা কণ্ডিশ্যনবোৰক আমি বেচিকেলি অপশ্যন 3 টেৰাটোজেনিক ইফেক্ট বুলি কওঁ, যিবোৰ প্ৰব্লেমে বা যিবোৰ লাইক ঔষধ নতুবা কিবা এটা এক্টিভিটিছৰ ছাইড ইফেক্টে শিশুৰ ডেভেলপমেণ্টত প্ৰব্লেম ক্ৰিয়েট কৰে, সেইবোৰক বেচিকেলি আমি টেৰাটোজেনিক ইফেক্ট বুলি কওঁ। 8 নম্বৰ কুৱেশ্যনটোত সুধিছে এ চাইল্ড ইজ বৰ্ণ আণ্ডাৰ ৱেট বিকজ অফ মাদাৰ স্মোক ৰেগুলাৰলি ডিউৰিং প্ৰেগনেঞ্চি, দিছ এক্সাম্পল শ্ব'জ। ইয়াত কৈছে যে এগৰাকী শিশুৱে জন্মৰ সময়ত আণ্ডাৰ ৱেট, অৰ্থাৎ যিয়ে তাতকৈ কম ৱেট লৈ জন্মগ্ৰহণ কৰিছে, সেই পিৰিয়ডত ৰেগুলাৰলি স্মোকিং কৰিছিলে, চিগাৰেট বা তেনেকুৱা কিছু সেৱন কৰিছিলে। আৰু এইটো আচলতে কিহৰ এক্সাম্পল? ইয়াত পজিটিভ ৰিইনফৰ্চমেণ্ট, প্ৰিনাটেল এনভাইৰনমেণ্টেল ইনফ্লুৱেঞ্চ, ছ'চিয়েল লাৰ্ণিং, আৰু অপশ্যন 4ত কৈছে ক্লাছিকেল কণ্ডিশ্যনিং। অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব প্ৰিনাটেল এনভাইৰনমেণ্টেল ইনফ্লুৱেঞ্চেছ, অৰ্থাৎ মাতৃগৰাকীয়ে নিজৰ বডিটোক কেনেকুৱা এনভাইৰনমেণ্টত ৰাখিছে। তো মাতৃগৰাকীয়ে বিভিন্ন ছাবষ্টেন্স সেৱন কৰি আছে, লাইক চিগাৰেট সেৱন কৰা, বিভিন্ন ঔষধ যদি সেৱন কৰে, সেইটো এটা মাতৃৰ এনভাইৰনমেণ্ট, বডিৰ যি এনভাইৰনমেণ্ট, এই এনভাইৰনমেণ্টৰ ওপৰত কিছু ইম্পেক্ট পৰে, আৰু যিটো ইম্পেক্ট ডাইৰেক্টলি এই ভ্ৰূণৰ ওপৰত পৰে, অৰ্থাৎ মাতৃৰ গৰ্ভত যিটো ভ্ৰূণ আছে এই ভ্ৰূণৰ ওপৰত পৰে। আৰু যাৰ কাৰণে এই আণ্ডাৰ ৱেট বা কিছুমান ফিজিকেল ডিফেক্ট নতুবা মেণ্টেল ডিফেক্ট লৈ জন্মতে
মানে এনেকুৱা হৈ জন্মগ্ৰহণ কৰিব পাৰে। তো এইটো বেলেগ একো নহয়, প্ৰিনাটেল পিৰিয়ডত আমি যদি ভালকৈ কেয়াৰ নলওঁ, সেয়া মাতৃৰ বডি হওক বা ভ্ৰূণৰ হওক, যদি কেয়াৰ নলওঁ তেনেহ'লে এনেকুৱা হ'ব পাৰে। তো এইটো বেলেগ একো নহয়, অপশ্যন 2 প্ৰিনাটেল এনভাইৰনমেণ্টেল ইনফ্লুৱেঞ্চ। 9 নম্বৰ প্ৰশ্নত সুধিছে, ইয়াত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে এ বেবী লাৰ্ণছ টু হোল্ড দ্য নেক বিফৰ ৱকিং। ইয়াত কৈছে যে এগৰাকী শিশুৱে খোজ কঢ়াৰ আগতে তেওঁৰ ডিঙি তাক কণ্ট্ৰল কৰিব শিকে। আৰু ৰিজনত কৈছে ডেভেলপমেণ্ট ফল'জ দ্য চেফাল'কাউডাল প্ৰিন্সিপল, অৰ্থাৎ ডেভেলপমেণ্টে কি কৰে, ইয়াত কৈছে যে মূৰৰ পৰা ভৰিলৈকে এই প্ৰিন্সিপলছটো ফ'ল' কৰে। তো ইয়াৰ মতে কোনটো শুদ্ধ? আপুনি নিশ্চয় ভালদৰে বুজিবই পাৰিছে ইয়াত কোনটো শুদ্ধ হ'ব। তথাপিও আপুনি এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব সেইটো কমেণ্টত জনাব লাগে। আপোনাক টোটেল 10 ছেকেণ্ডছ সময় দিলোঁ। আপুনি চাগে বহুত ধুনীয়াকৈ ধৰিব পাৰিছে যে ইয়াত কি কোৱা গৈছে। অভিয়াছলি ইয়াত প্ৰথমতে কোৱা গৈছে এগৰাকী শিশুৱে খোজ কঢ়াৰ আগতে নিজৰ যি ডিঙি তাক কণ্ট্ৰল কৰিব শিকে। অভিয়াছলি আমাৰ মূৰৰ পৰা ডিঙিটো ওচৰত আছে, তো এইটো প্ৰথমতে কণ্ট্ৰল কৰিব শিকিব। তাৰপিছতহে একেবাৰে ভৰিটো তলত আছে, অৰ্থাৎ ভৰিৰ কণ্ট্ৰলটো একেবাৰে শেষত আহিব। তো এইটো বেলেগ একো নহয়, সেইটো হৈছে চেফাল'কাউডাল প্ৰিন্সিপলছৰ কথা। আৰু দ্বিতীয়টো সেই একে কথা কৈছে যে ডেভেলপমেণ্ট কি ফ'ল' কৰে, চেফাল'কাউডাল প্ৰিন্সিপলছ, মূৰৰ পৰা ভৰিলৈকে আগবাঢ়ে। আৰু প্ৰথমটো এছাৰশ্যন তাকেই কোৱা গৈছে, তো যাৰ কাৰণে দুয়োটাই শুদ্ধ। তো ইয়াৰ শুদ্ধটো অপশ্যন 1, both assertion and reason are true and reason is the correct explanation of assertion. 10 নম্বৰ প্ৰশ্নত সুধিছে এ প্ৰেগনেণ্ট ওমেন ইজ এনকাৰেজড টু এটেণ্ড ৰেগুলাৰ হেল্থ চেকআপ মেইনলি বিকজ। ইয়াত কৈছে যে এগৰাকী প্ৰেগনেণ্ট মহিলাক কিয় আমি ৰেগুলাৰলি হেল্থ চেকআপৰ কাৰণে এনকাৰেজ কৰোঁ, অৰ্থাৎ কিয় ৰেগুলাৰলি হেল্থ চেকআপ কৰিব দিওঁ। প্ৰথম অপশ্যনটোত কৈছে প্ৰিনাটেল কেয়াৰ প্ৰিভেণ্টছ মেনি কমপ্লিকেশ্যনছ, যে প্ৰিনাটেল কেয়াৰে বহুত জটিলতা সমাধান কৰাত হেল্প কৰে, যাৰ কাৰণে আমি হেল্থ চেকআপ কৰাটো আৱশ্যক। দ্বিতীয়তে কৈছে ইট গেৰাণ্টিজ ইণ্টেলিজেঞ্চ, যে আমি যদি ৰেগুলাৰলি হেল্থ চেকআপ কৰোঁ তেনেহ'লে সন্তানটিৰ যি ইণ্টেলিজেঞ্চ হ'ব, যি বুদ্ধি হ'ব, সেয়া বহুত হাই লেভেলত হ'ব, আৰু এইটো গেৰাণ্টি। অভিয়াছলি এইটো নহয় বাৰু। 3 নম্বৰত কৈছে ইট চেঞ্জেছ হেৰিডিটি, যে ই কি কৰিব, শিশুগৰাকীয়ে যি হেৰিডিটিলৈ জন্মগ্ৰহণ কৰিছে সেই হেৰিডিটিখিনি চেঞ্জ হ'ব বা নতুনত্ব আহিব। আৰু অপশ্যন 4ত কৈছে ইট ষ্টপছ অল ডিচিজেছ কমপ্লিটলি, যে ই কি কৰে, যদি জন্মতে কিবা বেমাৰ লৈ আহিছে সন্তানটিয়ে, এই গোটেইখিনি ৰোধ কৰাত হেল্প কৰে। সেইকাৰণে আমি ৰেগুলাৰলি হেল্থ চেকআপ কৰিব দিওঁ। অভিয়াছলি তেনেকুৱা নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, প্ৰিনাটেল কেয়াৰ প্ৰিভেণ্টছ মেনি কমপ্লিকেশ্যনছ, অৰ্থাৎ যদি শিশুটিয়ে কিবা প্ৰব্লেম পাই আছে মাকৰ বডিৰ পৰা বা কিবা পুষ্টিৰ অভাৱ অনুভৱ কৰি আছে, এই গোটেইখিনি আমি জন্মকালীন অৱস্থাতে ঠিক কৰিব পাৰোঁ। সেইকাৰণে হেল্থ চেকআপ কৰাটো আৱশ্যক। 11 নম্বৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে, আপোনালোকে নিজে ইয়াৰ এনচাৰ দিব। ইয়াত সুধিছে হুইচ প্ৰিন্সিপল অফ ডেভেলপমেণ্ট ষ্টেটছ ডেট গ্ৰোথ অকাৰ্ছ ফ্ৰম দ্য হেড ডাউনৱাৰ্ডছ, অৰ্থাৎ কৈছে যে ডেভেলপমেণ্টৰ কোনটো প্ৰিন্সিপলছে এইটো কয় যে ডেভেলপমেণ্ট মূৰৰ পৰা তলফালে হয়। তো ইয়াত 4টা অপশ্যন দিয়া গৈছে, আপোনাৰ মতে কোনটো শুদ্ধ সেইটো আপুনি কমেণ্টত জনাব লাগে। 12 নম্বৰ প্ৰশ্নটোত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে স্মকিং ডিউৰিং প্ৰেগনেঞ্চি মে ৰিজাল্ট ইন ল' বাৰ্থ ৱেইট। ইয়াত কৈছে এছাৰশ্যনত যে প্ৰেগনেঞ্চিৰ সময়ত যদি কোনোবা মহিলাই স্মকিং কৰে, সেই গৰ্ভৱতী মহিলাৰ স্মকিঙৰ কাৰণে শিশুটিৰ যি ওজন সেইটো কম হ'ব পাৰে। আৰু ৰিজনত কৈছে হাৰ্মফুল কেমিকেলছ ৰিডিউচ অক্সিজেন ছাপ্লাই টু দ্য ফেটাছ। এইটো কৈছে যে যদি আমি হাৰ্মফুল কিছুমান কেমিকেল আমাৰ বডিলৈকে ইনচাইট কৰিব দিওঁ বা যাব দিওঁ, সেইবোৰে কি কৰে যে আমাৰ যি ভ্ৰূণ থাকিব, অৰ্থাৎ মাতৃগৰ্ভত যিটো ভ্ৰূণ থাকিব, এই ভ্ৰূণলৈকে অক্সিজেন ট্ৰান্সফাৰ হোৱাত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে বা অক্সিজেনৰ ছাপ্লাইটো কমাই দিয়ে, এনেকুৱা হ'ব পাৰে। তো ইয়াৰ কোনটো শুদ্ধ? তো অভিয়াছলি স্মকিঙে কি কৰে, এগৰাকী শিশুৰ গ্ৰোথত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে আৰু ৱেইটটো কমাটো প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে। এইটো শুদ্ধ, অৰ্থাৎ এছাৰশ্যনটো শুদ্ধ। আৰু ৰিজনত যিটো কোৱা গৈছে এইটো শুদ্ধ, কাৰণ বিভিন্ন হাৰ্মফুল কেমিকেলছ যিবোৰ আমি ড্ৰাগ এবিউজৰ ক্ষেত্ৰত ক'ব পাৰোঁ, এলকহল কনজিউম কৰা, চিগাৰেট খোৱা বা কিবা যদি নিচাজাতীয় সামগ্ৰী আছে, সেইবোৰৰ যিটো প্ৰভাৱ বা তাতে থকা যিবোৰ কেমিকেল, এই কেমিকেলবোৰে অক্সিজেনেই নহয়, বহুত নিউট্ৰিশ্যন মাকৰ বডিৰ পৰা সন্তানলৈকে যাওঁতে বাধা হিচাপে থিয় দিয়ে।
তো যাৰ কাৰণে ইয়াৰে ৰিজনটো শুদ্ধ আৰু ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 1 both assertion and reason are true and reason is the correct explanation of assertion 13 নম্বৰ প্ৰশ্নত পুনৰ assertion আৰু reason দিয়া গৈছে assertionত কৈছে development during the prenatal stage is very rapid ইয়াত কৈছে যে গৰ্ভকালীন অৱস্থাত শিশুৰ যে বিকাশ বহুত তীব্ৰ গতিত হয় আৰু তাৰে ৰিজনত কৈছে মেজৰ অৰ্গেনছ এণ্ড বডি চিষ্টেমছ বিগিন ফৰ্মিং বিফৰ বাৰ্থ ইয়াত কৈছে যে এগৰাকী ব্যক্তি জীয়াই থাকিবলৈ যিবোৰ মেজৰ অৰ্গেনছৰ প্ৰয়োজন সেই অৰ্গেনছবোৰ আৰু বডিৰ যিবোৰ চিষ্টেমৰ প্ৰয়োজন সেই ব্লাড চিষ্টেম হ'ব পাৰে ৰেছপিৰেটৰী চিষ্টেম হ'ব পাৰে বা বাকী যিমানবোৰ চিষ্টেম আছে এই চিষ্টেমবোৰ জন্মৰ আগতে গঠন হোৱা আৰম্ভ হয় তো ইয়াৰে কোনটো শুদ্ধ অবভিয়াছলি এছাৰশ্যন যিটো সেইটো শুদ্ধ কাৰণ প্ৰিনেটাল ডেভেলপমেণ্টত এগৰাকী শিশুৰ যিমানবোৰ বডি অৰ্গেনছ বা বডি ফাংচন সেইবোৰ আটাইতকৈ তীব্ৰ গতিত বিকাশ লাভ কৰে আৰু ৰিজনত যিখিনি কথা কোৱা গৈছে যে এই প্ৰিনেটাল পিৰিয়ডতে বেছিকেলি কি হয় যে যিমানবোৰ ইম্পৰ্টেণ্ট অৰ্গেনছ আছে যিবোৰ নোহোৱাকৈ এটি শিশু লাইক জীয়াই থাকিব নোৱাৰে সেই অৰ্গেনছবোৰৰ উপৰিও যিবোৰ বডি ফাংচন সেয়া ৰেছপিৰেটৰী চিষ্টেম হ'ব পাৰে ডাইজেষ্টিভ চিষ্টেম হ'ব পাৰে ব্লাড চিষ্টেম হ'ব পাৰে এই গোটেইখিনি জন্মৰ আগতে ফৰ্ম হয় বা গঠন হয় তো দুয়োটাই শুদ্ধ সেইকাৰণে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 1 both assertion and reason are true and reason is the correct explanation of assertion 14 নম্বৰ প্ৰশ্নত কৈছে which of the following statement is true about prenatal development কৈছে তলত দিয়া কোনটো ষ্টেটমেণ্ট আচলতে প্ৰিনেটাল ডেভেলপমেণ্ট সম্পৰ্কে শুদ্ধ প্ৰথম অপশ্যনটোত কৈছে এনভাইৰনমেণ্ট হেজ নো ৰ'ল যে প্ৰিনেটাল পিৰিয়ডত শিশুৰ বিকাশত এনভাইৰনমেণ্টৰ কোনো ভূমিকাই নাই অবভিয়াছলি এইটো ভুল অপশ্যন কাৰণ মাতৃৰ বডিটো সেইটো এটা এনভাইৰনমেণ্ট আৰু যিটো এনভাইৰনমেণ্টত শিশু এতিয়া গ্ৰ' কৰে তো যাৰ কাৰণে ইয়াৰ ৰ'ল বহুতখিনি দ্বিতীয় অপশ্যনটোত কৈছে অনলি জিনছ ডিটাৰমাইন গ্ৰ'থ এনেকুৱা নহয় জিনৰ উপৰিও শিশুটিয়ে মাতৃৰ বডিৰ পৰা কেনেকুৱা নিউট্ৰিশ্যন পাইছে সেইখিনিও বহুত গুৰুত্বপূৰ্ণ শিশুটিৰ গ্ৰ'থৰ কাৰণে তো কেৱল জিনছ এনেকুৱা নহয় যে জিনে বৃদ্ধি সেইটো নিৰ্ধাৰণ কৰে এনেকুৱা নহয় 1 নম্বৰ আৰু 2 নম্বৰ দুয়োটাই ভুল 3 নম্বৰত কৈছে প্ৰিনেটাল কেয়াৰ এফেক্টছ লাইফ লং ডেভেলপমেণ্ট অবভিয়াছলি এইটোৱে হৈছে ইয়াৰ শুদ্ধত্ব আমি প্ৰিনেটাল পিৰিয়ডত কেনেকুৱাকৈ কেয়াৰ লৈছোঁ মাতৃগৰাকীৰ লগতে শিশুটিৰ তাৰ ওপৰত বেছ কৰি পিনে বা সেই যিটো কেয়াৰৰ ইম্পেক্ট সেইটো লাইফ লং চলে আমি যদি গৰ্ভকালীন অৱস্থাত গুৰুত্ব নিদিওঁ বা সতৰ্ক নহওঁ তেনেহ'লে শিশুটিয়ে কিবা এটা ডিফেক্টিভ হৈ পিনে জন্মগ্ৰহণ কৰিব পাৰে আৰু যাৰ ইম্পেক্ট লাইফ লংলৈকে হ'ব পাৰে বা বিকলাংগ হ'লে গোটেই লাইফ লঙৰ কাৰণে বিকলাংগ হৈ যাব তো এইকাৰণে কোৱা যায় প্ৰিনেটাল কেয়াৰটো বহুত গুৰুত্বপূৰ্ণ আৰু ইয়াত কৈছে লাৰ্ণিং ষ্টাৰ্টছ অনলি আফটাৰ বাৰ্থ এনেকুৱা নহয় মাতৃৰ গৰ্ভত থাকিও শিশুটিয়ে বিভিন্ন ৰিফ্লেক্স কৰিব শিকি যায় বিভিন্ন মুভমেণ্ট কৰিব শিকা ষ্টাৰ্ট কৰে তো এইটো শুদ্ধ নহয় তো ইয়াৰ শুদ্ধটো অপশ্যন 3 পেৰেণ্টেল কেয়াৰ এফেক্টছ লাইফ লং ডেভেলপমেণ্ট 15 নম্বৰ প্ৰশ্নত কৈছে এ মাদাৰ এক্সপিৰিয়েঞ্চেছ হাই ষ্ট্ৰেছ ডিউৰিং প্ৰেগনেঞ্চি দি আনবৰ্ন চাইল্ড মে ডেভেলপ ইয়াত কৈছে যে এগৰাকী গৰ্ভৱতী মহিলাই গৰ্ভকালীন অৱস্থাত খুব হাই লেভেলৰ চাপ ফিল কৰি আছে বা হাই লেভেলৰ চাপ বহন কৰি আছে তো ইয়াৰ সেই যি ইম্পেক্ট সেইটো নতুনকৈ জন্মগ্ৰহণ কৰিবলৈ অহা শিশুটিৰ ওপৰত কেনেকুৱাকৈ পৰিব পাৰে তো ইয়াৰে বেলেগ কথা ভাবি লোৱা একো নাই এগৰাকী মাতৃ যদি গৰ্ভকালীন অৱস্থাত এনেকুৱা হাই লেভেলৰ চাপ ফিল কৰে তাৰে ডাইৰেক্ট ইম্পেক্ট শিশুটিৰ যি ইম'চনেল ডেভেলপমেণ্ট আৰু বাকী যিবোৰ ডেভেলপমেণ্টেল ডিফিকাল্টিজ তাৰ ওপৰত ডাইৰেক্টলি পৰে তো সেইকাৰণে এগৰাকী গৰ্ভকালীন অৱস্থাত মাতৃয়ে অকণমান হেপ্পী থকা ট্ৰাই কৰিব লাগে যদি চাপ লয় তেনেহ'লে তাৰে ইম্পেক্টটো শিশুটিৰ ওপৰত বহুত বেয়াকৈ পৰে সেয়ে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন 2 ইম'চনেল এণ্ড ডেভেলপমেণ্টেল ডিফিকাল্টিজ 16 নম্বৰ প্ৰশ্নটো এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে আৰু এইটো আপোনালোকৰ কাৰণে ইয়াত কৈছে টেৰাট'জেন্স কেন নিগেটিভলি এফেক্ট আনবৰ্ন বেবিজ যে যিবোৰ টেৰাট'জেন্স আছে সেইবোৰে এগৰাকী গৰ্ভৱতী মহিলাৰ ভিতৰত বা বডিত যিটো বেবী আছে এই বেবীটোক বেয়াকৈ এফেক্ট কৰিব পাৰে বা ক্ষতিসাধন কৰিব পাৰে আৰু ইয়াত ৰিজনত কৈছে এলকহল এণ্ড ড্ৰাগছ আৰ এক্সাম্পল অফ টেৰাট'জেন্স ইয়াত কৈছে যে আমি যিবোৰ এলকহল কনজিউম কৰোঁ বা যিবোৰ ঔষধ পাতি লওঁ সেইবোৰ টেৰাট'জেনত পৰে তো ইয়াৰ কোনটো শুদ্ধ আপুনি কমেণ্টত জনাব লাগে আপোনাৰ চাৰিটা অপশ্যন দিয়া গৈছে 17 নম্বৰ প্ৰশ্নটোত আকৌ এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে ইয়াত কৈছে প্ৰিনেটাল ডেভেলপমেণ্ট ইজ ইম্পৰ্টেণ্ট ফৰ লেটাৰ লাৰ্ণিং এবিলিটিজ অবভিয়াছলি এইটো শুদ্ধ হয় যে প্ৰিনেটাল কেয়াৰ যদি আমি ভালদৰে লওঁ তেনেহ'লে তাৰে যি ইম্পেক্ট সেইটো লাইফ লং পৰে সেইটো আমি খুব ভালদৰে জানো তো সেয়ে প্ৰিনেটাল ডেভেলপমেণ্টটো বহুত ইম্পৰ্টেণ্ট লেটাৰ ডেভেলপমেণ্টৰ কাৰণে
আৰু ইয়াৰে ৰিজনত কৈছে ব্ৰেইন ডেভেলপমেণ্ট ষ্টাৰ্টছ বিফৰ বাৰ্থ। অভিয়াছলি এইটো শুদ্ধ, কাৰণ এগৰাকী শিশুৰ বডিৰ যি ডেভেলপমেণ্ট তাৰে আটাইতকৈ ডাঙৰ যিটো পাৰ্ট জন্মৰ আগতে থাকে সেয়া বেলেগ একো নহয়, সেয়া হৈছে মূৰটো। আৰু মূৰত ব্ৰেইনৰ ডেভেলপমেণ্টটো বহুতখিনি জন্মৰ আগতে হৈ যায়। তো যাৰ কাৰণে ইয়াৰে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, আৰু যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 18 নম্বৰ প্ৰশ্নত সুধিছে, ইয়াত এছাৰশ্যনত কৈছে এভৰি ইনহেৰিটেড ট্ৰেটছ ইজ ভিজিবল ফিজিকেলি। ইয়াত কৈছে যে আমি পিতৃ মাতৃৰ পৰা যিমানবোৰ লক্ষণ লৈ আহোঁ এই প্ৰত্যেকটো লক্ষণ আমাৰ বডিত দেখা পোৱা যায়। আৰু ৰিজনত কৈছে চাম ইনহেৰিটেড ট্ৰেটছ এফেক্ট ইণ্টাৰনেল কেৰেক্টাৰিষ্টিক্স লাইক ব্লাড গ্ৰুপ। ইয়াত কৈছে যে কিছুমান লক্ষণ আমি চকুৰে দেখা নাপাওঁ কিন্তু আমাৰ বডিৰ ভিতৰতে হয়, যেনেকুৱা ব্লাড গ্ৰুপ। তো ইয়াৰ কোনটো শুদ্ধ সেইটো আপুনি কমেণ্টত জনাব লাগে, আৰু তাৰ কাৰণে আপোনাক টোটেল 10 ছেকেণ্ডছ সময় দিয়া হ'ল। অবভিয়াছলি আপুনি ধৰিবই পাৰিছে যে সকলো ইনহেৰিটেড ট্ৰেটছ আমি চকুৰে দেখা নাপাওঁ। যেনেকুৱা আমি যদি পিতৃ মাতৃৰ পৰা লাইক চকুৰ কালাৰ লৈ আহোঁ, চুলিৰ কালাৰ লৈ আহোঁ, সেইখিনি বাৰু দেখা পোৱা যাব, কিন্তু ব্লাড গ্ৰুপ যিটো সেইটো আমি ডাইৰেক্টলি চকুৰে দেখা পাম জানো? নিশ্চয় নাপাম। তো সেইকাৰণেই কৈছে যে এছাৰশ্যন যিটো এইটো ভুল, সকলো ট্ৰেটছ আমি চকুৰে দেখা নাপাওঁ, কিন্তু ৰিজনত যিটো কৈছে সেইটো শুদ্ধ, যে কিছুমান আমাৰ বডিৰ ইণ্টাৰনেল পাৰ্টছক এফেক্ট কৰে বা ইণ্টাৰনেল যিবোৰ ফাংচনছ আছে সেই ফাংচনছক এফেক্ট কৰে। তো যাৰ কাৰণে ছেকেণ্ড যিটো সেইটো শুদ্ধ, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 4 এছাৰশ্যন ইজ ফলছ বাট ৰিজন ইজ ট্ৰু। 19 নম্বৰ প্ৰশ্নত সুধিছে এ টিচাৰ ছেইজ ডেট হেৰিডিটি প্ৰভাইডছ দ্য ফাউণ্ডেশ্যন হোৱাইল এনভাইৰনমেণ্ট শ্বেপছ ডেভেলপমেণ্ট। দিছ ষ্টেটমেণ্ট ৰিফ্লেক্টছ। ইয়াত কৈছে এগৰাকী শিক্ষকে কয় যে হেৰিডিটি কি কৰে, বংশগতিয়ে আমাৰ ফাউণ্ডেশ্যন যি ভেটি, এই বিকাশৰ ভেটি প্ৰদান কৰে, য'ত এনভাইৰনমেণ্টে সেই ভেটিৰ ওপৰত কিছুমান লাইক ডেভেলপমেণ্ট শ্বেপ দিয়ে বা ৰূপ দিয়ে। তো ইয়াক আচলতে কি বুলি আমি ক'ব পাৰোঁ, বা এই বাক্যশাৰীয়ে কি প্ৰকাশ কৰে? বেলেগ একো নহয়, সেয়া হৈছে নেচাৰ এণ্ড নাৰ্চাৰৰ ইণ্টাৰেকশ্যন। আমি জানো যে প্ৰত্যেকগৰাকী শিশুৰ ডেভেলপমেণ্ট হ'বলৈ হ'লে লাইক হেৰিডিটি আৰু এনভাইৰনমেণ্ট লাগিব, আৰু যাক আমি বেলেগ নামেৰেও জানো। হেৰিডিটিক আমি নেচাৰ বুলি কওঁ আৰু পৰিৱেশক আমি নাৰ্চাৰ বুলি কওঁ, আৰু এই দুয়োটাৰে যি ইণ্টাৰেকশ্যন বা যি ইণ্টাৰপ্লে, ইয়াৰ জৰিয়তে এগৰাকী শিশুৰ বিকাশ সম্ভৱ। 20 নম্বৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে, আপোনালোকে এবাৰ নিজৰ বিবেক ইউজ কৰি চাওকচোন। ইয়াত সুধিছে এ টিচাৰ ছেইজ ডেট প্ৰি নাটাল ডেভেলপমেণ্ট হেজ লাইফ লং টাৰ্ম ইফেক্ট অন লাৰ্ণিং এবিলিটি বিকজ। ইয়াত কৈছে যে প্ৰি নাটাল ডেভেলপমেণ্টৰ যি ইম্পেক্ট সেইটো এগৰাকী শিশুৰ লাইফ লং টাৰ্মৰ কাৰণে ইম্পেক্ট পেলায়। এইটোৱে আচলতে কি প্ৰকাশ কৰে, বা কিয় তাক লাইফ লং ইফেক্ট বুলি কোৱা হয়? 4টা অপশ্যন দিয়া গৈছে, আপোনাৰ মতে কোনটো শুদ্ধ হয় সেইটো আপুনি কমেণ্টত জনাব লাগে। 21 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে গাৰ্লছ এণ্ড বয়জ ইনহেৰিট 23 ক্ৰম'জমছ ফ্ৰম ইচ পেৰেণ্টছ। ইয়াত কৈছে যে ল'ৰা আৰু ছোৱালী উভয়ে প্ৰত্যেকগৰাকী পেৰেণ্টছৰ পৰা 23টাকৈ ক্ৰম'জম লাভ কৰে বা নিজৰ বডিলৈকে হস্তান্তৰ কৰি লৈ আহে। আৰু ৰিজনত কৈছে হিউমেন বিংছ নৰ্মেলি পছেছ 46 ক্ৰম'জম, যে এগৰাকী মানৱ শিশুৰ বডিলৈকে টোটেল 46 ক্ৰম'জম ট্ৰান্সফাৰ হয়। অবভিয়াছলি দুয়োটাই শুদ্ধ। আমি পিতৃৰ পৰা 23, মাতৃৰ পৰা 23 এনেকুৱাকৈ ক্ৰম'জম লৈ আহোঁ, আৰু টোটেল আমাৰ বডিত কিমানযোৰ ক্ৰম'জম থাকে বা কিমানটা ক্ৰম'জম থাকে? 46টা, নতুবা 23 যোৰ ক্ৰম'জম থাকে। তো যাৰ কাৰণে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 22 নম্বৰত আকৌ এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। ইয়াত কৈছে ডেভেলপমেণ্ট ফল'জ এ প্ৰেডিক্টেবল পেটাৰ্ণ। ইয়াত কৈছে যে ডেভেলপমেণ্টে এটা মানে প্ৰেডিক্টেবল পেটাৰ্ণ, যিটো আমি অনুমান কৰিব পাৰোঁ তেনেকুৱা এটা পেটাৰ্ণ ফ'ল' কৰে। আৰু ৰিজনত কৈছে অল চিলড্ৰেন ডেভেলপ এট একজেক্টলি দ্য ছেম স্পীড। ইয়াত কৈছে যে প্ৰতিজন শিশুৱে ছেম স্পীডত ডেভেলপ হয়। তো ইয়াৰে কোনটো শুদ্ধ কোনটো অশুদ্ধ? এটা কথা সত্য যে ইয়াৰে যি এছাৰশ্যন সেয়া শুদ্ধ, কাৰণ আমি জানো যে প্ৰিন্সিপলছ অফ ডেভেলপমেণ্টত পঢ়িছিলোঁ যে প্ৰত্যেকগৰাকী শিশুৰ যি ডেভেলপমেণ্ট সেয়া এটা নিৰ্দিষ্ট পেটাৰ্ণ ফ'ল' কৰে।
অৰ্থাৎ প্ৰথমতে লাইক বহিব শিকিব, তাৰপিছত থিয় হ'ব শিকিব, তাৰপিছত খোজ কাঢ়িব শিকিব, তাৰপিছত দৌৰিব শিকিব। তো এইটো এটা পেটাৰ্ণ যিটো চবৰ লগত মিলে। কিন্তু ৰিজনত যিটো কৈছে যে অল চিলড্ৰেন ডেভেলপ এট একজেক্টলি দ্য চেম স্পীড, এনেকুৱা নহয়। ডেভেলপমেণ্টৰ ক্ষেত্ৰত যদি আমি ক'ব যাওঁ, প্ৰত্যেকগৰাকী শিশুৰ যি ডেভেলপমেণ্ট সেয়া লাৰ্ণিং স্পীডৰ ওপৰত নিৰ্ভৰ কৰে। তো প্ৰত্যেকগৰাকী শিশুৰ যি ডেভেলপমেণ্ট সেয়া ছেম স্পীড যে তেনেকুৱা নহয়। যিয়ে যিমান স্পীডত শিকিব পাৰিব তেওঁলোকৰ ডেভেলপমেণ্টবোৰ সিমান স্পীডত হ'ব। তো যাৰ কাৰণে ৰিজনটো ভুল। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 23 নম্বৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে ইয়াত সুধিছে, এ নিউবৰ্ণ ৰিছপন্স পজিটিভলি টু দ্য মাদাৰ্ছ ভইচ ইমিডিয়েটলি আফটাৰ বাৰ্থ বিকজ। ইয়াত কৈছে যে এগৰাকী নতুনকৈ জন্ম পোৱা শিশুৱে মাতৃৰ যি ভইচ সেই ভইচৰ প্ৰতি লাইক পজিটিভলি কিছুমান ৰিয়েকশ্যন বা ৰিছপন্স দেখুৱায়। তো এইটো কিয় দেখুৱায়? চাৰিটা অপশ্যন দিয়া গৈছে। আপোনালোকৰ মতে কোনটো শুদ্ধ হয় যাৰ কাৰণে শিশুসকলে নিজৰ মাতৃৰ ভইচৰ প্ৰতি ৰিছপন্স কৰে? তো সেই শুদ্ধ উত্তৰটো কমেণ্টত জনাব লাগে। 24 নম্বৰ প্ৰশ্নটোৰ এছাৰশ্যনত কৈছে, চিলড্ৰেন অফ দি ছেম পেৰেণ্টছ মে শ্ব' ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ। ইয়াত কৈছে যে ছেম পেৰেণ্টছৰ শিশুসকলৰ মাজত ব্যক্তি পাৰ্থক্য দেখা যাব পাৰে বা দেখা যায়। ৰিজনত কৈছে জেনেটিক কম্বিনেশ্যনছ ভাৰী এমং চিলড্ৰেন, যে প্ৰত্যেকগৰাকী শিশুৰ মাজৰ যি জেনেটিক কম্বিনেশ্যন সেয়া পৃথক পৃথক, সেইকাৰণে এই ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটো দেখা পোৱা যায়। অভিয়াছলি ইয়াৰে দুয়োটাই শুদ্ধ। ছেম পেৰেণ্টছ হ'লে যে তেওঁলোকৰ যে জেনেটিক্স বা তেওঁলোকৰ যি ইণ্টাৰেষ্ট, এপ্টিটিউড, বিহেভিয়াৰ সেইবোৰ যে ছেম হ'ব তেনেকুৱা নহয়, তাৰে মাজত বহুত ডিফাৰেঞ্চ থাকিব পাৰে। আৰু তাৰে ৰিজনটো হৈছে জেনেটিক কম্বিনেশ্যন। কেনেকুৱা জেনেটিক্স পিতৃ মাতৃৰ পৰা লৈ আহিছে তাৰ ওপৰত বেছ কৰি পিনে এনেকুৱা হয়। তো যাৰ কাৰণে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব both assertion and reason are true and reason is the correct explanation of assertion. 25 নম্বৰ প্ৰশ্নটোৰ এছাৰশ্যনত কৈছে আইডেণ্টিকেল টুইনছ হেভ চিমিলাৰ জেনেটিক মেকআপ। অভিয়াছলি আমি পঢ়িছিলোঁৱে যে যি আইডেণ্টিকেল টুইনছ তেওঁলোকৰ যি জেনেটিক সেয়া ছেম হয়, কাৰণ তেওঁলোক এটা কণীৰ পৰাই ছেপাৰেট হৈ যায়, যাৰ কাৰণে জেনেটিক ছেম হয়। ৰিজনত কৈছে দে ডেভেলপ ফ্ৰম দ্য ছেম ফাৰ্টিলাইজড এগ। অভিয়াছলি তেওঁলোকে এটা কণীৰ পৰাই এনেকুৱাকৈ ছেপাৰেট হয়। তো ইয়াতে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, both assertion and reason are true and reason is the correct explanation of assertion. 26 নম্বৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে ইয়াত কৈছে এ প্ৰেগনেণ্ট উমেন ইজ ছাফাৰিং ফ্ৰম সেভাৰ malnutrition. Which aspects of this health is most likely to be affected? ইয়াত কৈছে যে এগৰাকী প্ৰেগনেণ্ট মহিলাই মালনিউট্ৰিশ্যন অৰ্থাৎ লাইক পুষ্টিহীনতা বা তেনেকুৱা কিছুমান প্ৰব্লেমত ভুগি আছে, আৰু সেইটো বহুত গুৰুতৰভাৱে ভুগি আছে, আৰু তাৰে ইম্পেক্ট তেওঁৰ গৰ্ভত থকা শিশুটিৰ কোনটো এৰিয়াৰ ওপৰত পৰিব পাৰে? প্ৰিনাটেল গ্ৰোথ, অনলি লেংগুৱেজ ডেভেলপমেণ্ট, অনলি ইমোশ্যনেল ডেভেলপমেণ্ট, ন' ইফেক্ট এট অল। তো ইয়াৰ শুদ্ধ কোনটো হ'ব আপুনি কমেণ্টত জনাব লাগে। 27 নম্বৰ প্ৰশ্নটোত কৈছে এছাৰশ্যনত প্ৰক্সিমেটিষ্টেল প্ৰিন্সিপল ষ্ট্ৰেটছ দ্য ডেভেলপমেণ্ট প্ৰচিড ফ্ৰম চেণ্টাৰ টু আউটাৰ পাৰ্টছ। অভিয়াছলি এইটো শুদ্ধ। প্ৰক্সিমেটিষ্টেল প্ৰিন্সিপলছ বুলি কোৱাৰ লগে লগে আমাৰ বডিৰ মিডিল অংশৰ পৰা বাহিৰৰ ফালে যি ডেভেলপমেণ্ট সেইটোক বুজায়। অভিয়াছলি এছাৰশ্যনটো শুদ্ধ। আৰু ৰিজনত কৈছে চিলড্ৰেন লাৰ্ণ টু কণ্ট্ৰল ফিংগাৰ্ছ বিফৰ শ্বল্ডাৰ মুভমেণ্ট, কিন্তু এইটো অশুদ্ধ, কিয়নো শিশুৱে প্ৰথমতে শ্বল্ডাৰ কণ্ট্ৰলহে শিকে, তাৰপিছতহে লাইক ফিংগাৰ কণ্ট্ৰল শিকে। তো ইয়াত ওলোটাকৈ কৈছে কাৰণে ৰিজনটো ভুল। ইয়াত কৈছিলে চিলড্ৰেন লাৰ্ণছ টু কণ্ট্ৰল ফিংগাৰ্ছ বিফৰ শ্বল্ডাৰ মুভমেণ্ট। তো শ্বল্ডাৰ মুভমেণ্টৰ আগতে যে ফিংগাৰ অৰ্থাৎ আঙুলিৰ কণ্ট্ৰল শিকিব তেনেকুৱা নহয়, সেইটো আঙুলিৰ কণ্ট্ৰলটো পিছত আহে, যাৰ কাৰণে ৰিজনটো ভুল। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, এছাৰশ্যন ইজ ট্ৰু বাট ৰিজন ইজ ফলছ। 28 নম্বৰ প্ৰশ্নটোৰ এছাৰশ্যনত কৈছে দ্য ফাদাৰ ডিটাৰমাইনছ দ্য ছেক্স অফ দি চাইল্ড জেনেটিকেলি। ইয়াত কৈছে যে এগৰাকী শিশুৰ যি ছেক্স, যি লিংগ সেয়া নিৰ্ণয় কৰা মেইন ব্যক্তিজনে হৈছে পিতৃ। আৰু ৰিজনত কৈছে দ্য ফাদাৰ কণ্ট্ৰিবিউটছ আইদাৰ এক্স অৰ ৱাই ক্ৰম'জম। তো ইয়াৰে কোনটো শুদ্ধ সেইটো আপুনি কমেণ্টত জনাব লাগে, তাৰ কাৰণে আপোনাক টোটেল 10 ছেকেণ্ডছ সময় দিয়া হ'ল। অভিয়াছলি আপুনি খুব ভালদৰে জানে যে এগৰাকী পিতৃৰ বডিত এক্স আৰু ৱাই দুয়োটা ক্ৰম'জম প্ৰডিউচ হয়, অৰ্থাৎ ৰিজনটো ইয়াত কাৰেক্ট। আৰু ইয়াত এছাৰশ্যনটো যদি আমি চাওঁ, অভিয়াছলি মাতৃসকলে কেৱল
ডাবল এক্স এই দুয়োটা ক্ৰমোজোমহে প্ৰডিউচ কৰিব পাৰে, কিন্তু পিতৃয়ে এক্স আৰু ৱাই ক্ৰমোজোম প্ৰডিউচ কৰিব পাৰে, আৰু পিতৃৰ এই এক্স আৰু ৱাই ক্ৰমোজোমে ডিচাইড কৰে যে আচলতে সন্তানটিৰ লিংগ কি হ'ব। তো যাৰ কাৰণে এই সন্তানৰ লিংগ নিৰ্ণয়ত, অৰ্থাৎ ল'ৰা হ'ব নে ছোৱালী হ'ব, তাৰে মেইন ব্যক্তিজন বেলেগ কোনো নহয়, সেয়া হৈছে পিতৃ। অৰ্থাৎ এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 1, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দি কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। 29 নম্বৰ কুৱেশ্যনটোৰ এছাৰশ্যনত কৈছে ডেভেলপমেণ্ট প্ৰচিডছ ফ্ৰম চিম্পল টু কমপ্লেক্স এবিলিটিজ। অভিয়াছলি এইটো শুদ্ধ যে আমাৰ যিবোৰ ডেভেলপমেণ্টেল এৰিয়া আছে তাৰে যি ডেভেলপমেণ্ট সেয়া প্ৰথমতে চিম্পল এৰিয়াৰ পৰা আৰম্ভ হৈ পিনে কমপ্লেক্স এৰিয়ালৈকে ডেভেলপ হয়। সেয়া হাতৰ কথা হ'ব পাৰে, হাতৰ আঙুলিৰ কথা হ'ব পাৰে। ঠিক তেনেকুৱাকৈ ইয়াৰে ৰিজনত কৈছে চিলড্ৰেন ফাৰ্ষ্ট লাৰ্ণ ব্ৰড মুভমেণ্ট বিফৰ প্ৰিচাইজ একশ্যনছ। অভিয়াছলি এইটো শুদ্ধ যে আমি প্ৰথমতে আমাৰ বডিৰ যিবোৰ ব্ৰড অৰ্গেনছ আছে সেইবোৰৰ মুভমেণ্ট কণ্ট্ৰল কৰিব শিকোঁ, তাৰপিছতহে লাইক হাতৰ বা ভৰিৰ যি আঙুলি সেইবোৰ প্ৰপাৰলি ইউজ কৰি পিনে কিবা এটা ছবি অঁকা, চিলাইৰ কাম কৰা সেইবোৰ কৰিবলৈ শিকোঁ। তো ইয়াত দুয়োটাই শুদ্ধ, যাৰ কাৰণে ইয়াতে শুদ্ধ উত্তৰটো অপশ্যন 1, বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দি কাৰেক্ট এক্সপ্লেনেশ্যন অফ এছাৰশ্যন। আৰু 30 নম্বৰ প্ৰশ্নত সুধিছে এ টিচাৰ এক্সপ্লেইনছ ডেট দ্য হাৰ্ট, brain and spinal cord begin to form rapidly during the। ইয়াত কৈছে যে এগৰাকী শিক্ষকে এক্সপ্লেইন কৰি আছে যে এগৰাকী শিশুৰ হাৰ্ট, ব্ৰেইন আৰু স্পাইনেল কৰ্ড যি ৰাছ সেয়া গৰ্ভকালীন অৱস্থাৰ কোনটো স্তৰত ডেভেলপ হয়। তো ইয়াৰ শুদ্ধ উত্তৰটো সকলোৱে জানে, সেয়া হৈছে অপশ্যন 3, ইম্ব্ৰিয়নিক ষ্টেজ, যিটো বেচিকেলি ছেকেণ্ড ষ্টেজ হয়। এতিয়া আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰখা গৈছে, এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে নিজে দিব লাগিব। ইয়াত সুধিছে এ প্ৰেগনেণ্ট মাদাৰ ইজ advised to avoid alcohol because it may affect the baby's brain development. This shows the importance of। ইয়াত কৈছে যে এগৰাকী প্ৰেগনেণ্ট মহিলাক কোনোবা ডক্টৰে বা কোনোবা এজন ব্যক্তিয়ে এডভাইচ দিছে যে এইটো সময়ত গৰ্ভকালীন অৱস্থাত কোনো প্ৰকাৰৰ যাতে এলকহল কনজিউম নকৰে, কাৰণ এইবোৰ কনজিউম কৰিলে শিশুটিৰ ব্ৰেইন ডেভেলপমেণ্টত কিছু ক্ষতি হ'ব পাৰে। তো যাৰ কাৰণে মহিলাগৰাকীক এনেকুৱা লাইক ছাবষ্টেঞ্চ গ্ৰহণ কৰাৰ পৰা বিৰত থাকিবলৈ কোৱা গৈছে। তো এইটোৱে আচলতে কি বুজাইছে, হেৰিডিটি, এনভাইৰনমেণ্টেল ইনফ্লুৱেঞ্চ ডিউৰিং প্ৰি নাটাল ডেভেলপমেণ্ট বা ইণ্টেলিজেঞ্চ এণ্ড ছ'চিয়েল। তো ইয়াৰে কোনটো শুদ্ধ হ'ব আপুনি কমেণ্টত জনাব। তো আশা কৰোঁ এই টোটেল 31 কুৱেশ্যনছ ডিছকাছ কৰাৰ পিছত আপুনি নিশ্চয় খুব ভালদৰে বুজি পাইছে যে প্ৰি নাটাল ডেভেলপমেণ্টৰ যি ইম্পৰ্টেঞ্চ সেয়া কিমানখিনি, এইটো ষ্টেজত এগৰাকী মাতৃ কিমান সতৰ্ক হ'ব লাগে, আৰু এগৰাকী শিক্ষক হিচাপে আপুনি গৰ্ভৱতী মাতৃ এগৰাকীক কেনেকুৱাকৈ লাইক দিশা পৰামৰ্শ দিব শিশু এটি ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা ভ্ৰূণ এটি ডেভেলপমেণ্টৰ ক্ষেত্ৰত। তো মাতৃগৰাকীৰ ফিজিকেল যি স্বাস্থ্য, শাৰীৰিক যি স্বাস্থ্য, সেই স্বাস্থ্যটো ভালে ৰখাটো কিমান প্ৰয়োজন এইটো ষ্টেজত বা এই সময়ত, সেই বিষয়ে আপুনি খুব ভালদৰে বুজি পাইছে। এগৰাকী শিশু জন্ম হ'বলৈ কিমানজন ক্ৰমোজোমৰ প্ৰয়োজন সেয়া বুজি পাইছে। এনভাইৰনমেণ্ট আৰু হেৰিডিটি এই দুয়োটাৰে কানেকশ্যন কেনেকুৱা শিশুৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত সেয়া বহুত ধুনীয়াকৈ বুজি পাইছে। ছাবষ্টেঞ্চ যিবোৰ আছে সেয়া এলকহল হ'ব পাৰে, চিগাৰেট হ'ব পাৰে, এইবোৰে কেনেকুৱাকৈ এগৰাকী শিশুৰ ডেভেলপমেণ্টত হেঙাৰ হিচাপে থিয় দিব পাৰে খুব ধুনীয়াকৈ বুজি পাইছে। তো আশা কৰোঁ এই ভিডিঅ'টো আপোনাৰ কাৰণে খুবেই হেল্পফুল হৈছে। যদি ভিডিঅ'টোৰ পৰা আপুনি কিবা শিকিবলৈ পাৰিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আপোনাৰ ফ্ৰেণ্ডছেও যদি CTET কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে তেওঁৰ লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো আজিৰ কাৰণে এইখিনি, নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।